हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial আপোনালোকে চাইছে rzktutorial আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে ৰুটিন কেতিয়া আহিব আৰু যিসকলৰ প্ৰি টেষ্ট বেয়া হৈছে কিন্তু হেইসকলক ফৰ্ম ফিলআপ কৰিবলৈ দিয়া নাই তেওঁলোকে কি কৰিব এই বিষয়ে এই ভিডিওটোত আলোচনা কৰিম আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু এটা ৰিকুৱেষ্ট আপোনালোকৰ ওচৰত আপোনালোকে এই ভিডিওটো এটা কৈ লাইক কৰি দিব কিয়নো আপোনালোকে যদি এটা কৈ লাইক কৰি দিয়ে তেতিয়াহলে মই আগলৈ ভিডিও বনাবলৈ উৎসাহ পাওঁ তো ফ্ৰেন্ড স্টার্ট নাও এতিয়া কথা হৈছে কি যে মোর আগৰ ভিডিও বিলাকৰ 90% কমেন্ট আইছে যে যিসকলৰ প্ৰি টেষ্ট বেয়া হৈছে তেওঁলোকক ফৰ্ম ফিলআপ কৰিব দিয়া নাই হেইটো লৈ এতিয়া তেওঁলোকে কি কৰিব এটা টেনচনত পৰি আছে আৰু কমেন্ট কৰি আছে যত পাই ততেই কমেন্ট কৰি আছে যে প্ৰি টেষ্ট বেয়া হোৱা সকলে কি কৰিব একচুয়ালি সাৰ সকলে কিন্তু বছৰৰ প্ৰথমৰ পৰা কয় আপোনালোকে যে টেষ্ট বিলাক ভালকৈ দিবি যদি প্ৰথম টেষ্ট বা সেকেন্ড টেষ্ট ইউনিট টেষ্ট লয় হেইবিলাক ভালকৈ দিবি কাৰণ হেইবিলাকৰ ওপৰত ভিত্তি কৰে বৰ্তমান যেটো পৰীক্ষাৰ ৰুলস তো আপোনালোকৰ যেটো লাষ্ট চান্স দেই ফোর্থ ইউনিট টেষ্ট আৰু এই ফোর্থ ইউনিট টেষ্ট যদি আপুনি বেয়া কৰি তেতিয়া হলে আপোনাক মেট্ৰিক পৰীক্ষা দিবলৈ নিদিয়ে বা ফৰ্ম ফিলআপ কৰিবলৈ নিদিয়ে কিয়নো ইয়াত আপোনাৰ স্কুলৰ কথা আছে বা এখন স্কুলত 100 জন ছাত্ৰ ছাত্ৰী আছে এই 100 জন ছাত্ৰ ছাত্ৰী গুটেই কেটাক এক্সাম দিবলৈ দিলে তেতিয়া হলে তাৰ ভিতৰত প্ৰি টেষ্টত ফেল কৰা আছিল person আৰু 50 জন হক কিন্তু এই মেট্ৰিকত এই 50 জন সেই 100 জনৰ ভিতৰত পাস কৰিব মাত্ৰ 40 জন আৰু 60 জন ফেল আৰু সেই স্কুলৰ এই পাৰ্চেন্টেজ কিমান আহিব যে 40% পাস পাৰ্চেন্টেজ সেই কাৰণে স্কুলৰ টিচাৰ বিলাকে এনেকৈ কৈ থাকে যে ততে ভালকৈ পঢ় নহলে যদি প্ৰি টেষ্ট বেয়া কৰা তেতিয়া হলে ফৰ্ম ফিলআপ কৰিব নিদিও হেতু হসাকৈ কৈছে কিয়নো স্কুলৰ কথা আছে আপোনাৰ গ্ৰেডৰ কথা আছে যদি এখন ডাঙৰ স্কুলৰ যদি গ্ৰেডটো যদি কমি যায় তেতিয়া হলে বহুত বেয়া কথা হেই কাৰণে কিছুমান ছাত্ৰ ছাত্ৰীক এক্সাম দিব দিয়া নাই কিন্তু মই বহুত স্কুলত চাইছো যে কিছুমানত দিছে 100 মাৰ্ক পালেও তেওঁক ফৰ্ম ফিলআপ কৰিবলৈ দিছে বা কিছুমানত দিয়া নাই কিন্তু এতিয়াও কিছুমানে ফোন কৰি আছে যে দাদা আমাক এতিয়ালৈকে ফৰ্ম ফিলআপ কৰিব দিয়া নাই কিন্তু আপোনালোকৰ এতিয়া বৰ্তমান এটাই কথা যে আপোনালোকে ৰিকুৱেষ্ট কৰক ভালকৈ ৰিকুৱেষ্ট কৰক আপোনালোকক নিশ্চয় ফৰ্ম ফিলআপ কৰিবলৈ দিব আৰু এই যিকেইটা সময় আছে নৱেম্বৰ ডিসেম্বৰ জানুৱাৰী এই তিনিটা মাহ আপোনালোকে ভালকৈ পঢ়ক আপোনালোকে পাস কৰিবলৈ এতিয়াও সময় আছে আৰু আপোনালোকে ছাৰক ৰিকুৱেষ্ট কৰক যে ছাৰ আমাক ফৰ্ম ফিলআপ কৰিবলৈ দিয়ক ফৰ্ম ফিলআপৰ সময় বেছি দিন নাই আৰু তো হনকালে কৰি লব ছাৰক ৰিকুৱেষ্ট কৰিব লাগিব আপোনাৰ একমাত্ৰ উপায় এইটোই তো আৰু পৰীক্ষাৰ ৰুটিন কেতিয়া আহিব পৰীক্ষাৰ ৰুটিন আহিব ডিসেম্বৰ মাহতে আহিব তেতিয়াহে আপোনালোকে অৰিজিনাল ৰুটিন হে পাব ডিসেম্বৰ মাহত তো ফ্ৰেন্ড আজিৰ ভিডিও মানে যদি ভিডিওটো ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডৰ লগত তো ফ্ৰেন্ড আজিলৈ মানে